হাই বন্ধুসকল, পুৱাই পুৱাই একেবাৰে গা চা ধুই ফিটিং যাব ওলাইছোঁ গুৱাহাটী। চ' কিয় যাওঁ, ক'ত যাওঁ চাই থাকক, ভিডিঅ'টো বিৰাট ভাল লাগিব। বলক মিণ্টুক লগ ধৰোঁ, মিণ্টুক ফোন কৰোঁ, ফোন কৰি মিণ্টুক কি কয় চাই লওঁ কেতিয়া যায়। এতিয়া সময় বাজিল ৰাতিপুৱা 6:30 বজা। চ' যাব ওলাইছোঁ, চাইছোঁ, হেলমেট পিন্ধি ল'লোঁ, চশমা চশমা পিন্ধি ল'লোঁ, এতিয়া গুৱাহাটীত যাম। মিণ্টুক ফোন কৰোঁ ৰ'বা, এটা মিণ্টু বা কি কয়। হেল্ল' ঐ, কি কয়, হাঁচি নাই? এই 10 মিনিট 10 মিনিট এ মই ৰখি আছোঁ, তো মই কোক লৈ যাম। তই বাইক চলাই যাবি দে, মই তোক লৈ যাইছোঁ দে বাইকেদি। চ' যাওঁ, ঈশ্বৰক চিন্তি একেবাৰে হেলমেট চেলমেট লগাই ল'লোঁ, গাছ চাছ মাৰি ল'লোঁ। এতিয়া লগ ধৰিম মিণ্টুক, মিণ্টুক ফোন কৰিছোঁ, অলৰেডি গম পাইছে। আহি পালো, দেখাই আছো আপোনালোকৰ বাকী ক'ত আহিলোঁ কিয় আহিলোঁ, চাই থাকক ভিডিঅ'টো। আহিলোঁ
কৰিলে আছে নেকি কিছু দিব।